নমস্কাৰ ফেচবুক আৰু ইউটিউবৰ বন্ধু বান্ধৱীসকল, আজি মই আৰু এটা ছবি আঁকিবলৈ যাই আছোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ বাবে, এটা লেণ্ডস্কেপ পেইণ্টিং। ইয়াতে আমি অইল পেষ্টেল কালাৰ ব্যৱহাৰ কৰিম। কালাৰটো আমি খুলি আছোঁ, সেই দেখাই আছোঁ আপোনালোকক, কেমেল কোম্পানীৰ কালাৰ। কালাৰটো আমি কেনেকৈ ব্যৱহাৰ কৰোঁ, কেনেকৈ স্কেচটো কৰোঁ, আপোনালোকে সম্পূৰ্ণ এই ভিডিঅ'টোত দেখিবলৈ পাব। তো প্ৰথমতে চাওক, মই এই কালাৰটো খুলি আছোঁ। যিহেতু মানে কালাৰটো মই এক ঘণ্টামান আগত কিনি আনি থৈছোঁ, বাবে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাই থাকক। বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।